আমি ইতিমধ্যে রাইজর লগত মিত্রতা আরম্ভ কৰিছো আৰু যি রাইজে আমাৰ লগত মিত্রতা হাত আগবঢ়াইছে তেওঁলোকে কৈছে যে কোনো সাম্প্রদায়িক শক্তির লগত কংগ্রেসে হাত মিলাব নালাগে আমাৰ ভাৰতীয় সংবিধানৰ প্ৰদত্ত ধৰ্মনিৰপেক্ষতাৰ যি ভেটি সেই ভেটি শক্তি খালি কৰিবৰ কাৰণেহে সাম্প্রদায়িক শক্তিৰ বিৰুদ্ধে আমাৰ রাইজে আমাক আশীর্বাদ দিছে আৰু এআইডিএফক অসমৰ ৰাজনীতিৰ পৰা এখানেই বিদায় দিব লাগিব কাৰণ আপুনি মনত পেলাব যে 80 দশকৰ মানৰ পৰা বিজেপি আৰএছএছে অসমত শিপাবৰ কাৰণে চেষ্টা কৰি আছিল বিজেপি আৰএছএছৰ বিভাজনকামী ৰাজনীতি অসমত এইকাৰণে শিপাব পৰা নাছিল যে কংগ্ৰেছে প্ৰতিহত কৰি ৰাখিছিল আৰু সাম্প্ৰদায়িক শক্তিবিলাকৰ বীজ ৰোপণ কৰিবলৈ হ'লে এটা শক্তিয়ে অকলে কৃতকাৰ্য হ'ব নোৱাৰে কাৰণ দুটা সম্প্ৰদায়ৰ মাজত বিভাজন নহ'লে সাম্প্ৰদায়িক ৰাজনীতি কৃতকাৰ্য কেনেকৈ হ'ব গতিকে দুটা সম্প্ৰদায়ৰ মাজত ৰাজনৈতিক বিভাজন কৰিবৰ কাৰণে সামাজিক বিভাজন কৰিবৰ কাৰণে সাংস্কৃতিক বিভাজন কৰিবৰ কাৰণে মানসিক বিভাজন কৰিবৰ কাৰণে দুটা ৰাজনৈতিক শক্তিৰ প্ৰয়োজন আছে যেতিয়া 10 চনমানৰ পৰা 2010 চনমানত এআইডিএফৰ যেতিয়া উত্থান ঘটিল তেতিয়া বিজেপি আৰএছএছৰ পথাৰখন সাৰুৱা হৈ গ'ল আৰু সেইকাৰণে আমি কংগ্ৰেছে এতিয়া কৈছোঁ যে আমাৰ ধনুকাৰৰ টুনত দুপাত কাঁড় লৈ পেলাই আমি ওলাইছোঁ দুটা সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে আমাৰ এই সংগ্ৰাম আৰু এই সংগ্ৰাম অবিৰতভাৱে মিত্ৰতা হাত তেখেতে বহুৱাটো এটা তেখেতৰ কৌশল তেখেতে বাৰে বাৰে দেখাব বিচাৰিছে মই বিজেপিৰ লগত নাই মই তেখেতক আহ্বান জনাইছোঁ তেখেতে মোক 1 কোটি টকা দিম বুলি কৈছে নদী গৱেষণা কেন্দ্ৰৰ মাটি দখল কৰি বিজেপিয়ে কাৰ্যালয় পাতিছে তেখেতে প্ৰধানমন্ত্ৰীলৈ এখন চিঠি লিখক যে নদী গৱেষণা কেন্দ্ৰৰ মাটিত কাৰ্যালয় পাতিবৰ কাৰণে তেখেতে 1 কোটি টকা দিব এই গৱেষণা কেন্দ্ৰটো পাতিবৰ কাৰণে আৰু তেখেতৰ সাহসিকতা আৰু বিৰোধী চৰিত্ৰ আমি তেতিয়া তেখেতক ভূয়সী প্ৰশংসা কৰিম আজি 500খন মদৰ দোকান মুখ্যমন্ত্ৰীয়ে খুলিবৰ কাৰণে সিদ্ধান্ত লৈছে কাৰণ মন্ত্ৰীজনে কৈছে যে ৰাইজক ভাল মদ খুৱাব লাগিব কাৰণ যোৱা 6 বছৰ বিষ হৈ আছিলে এতিয়া আজমল ডাঙৰীয়াই কৈ থোৱা আছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী গতিকে 500খন মদৰ দোকান একেলগে দিয়া কথাটোতো সৰু কথা নহয় গতিকে আজমল ডাঙৰীয়াক মই কৈছোঁ যে তেখেতক এটা সম্বৰ্ধনাজনক কাৰণ মুখ্যমন্ত্ৰীটো কৈ থৈছে শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী এতিয়া 500খন দোকান দিয়াৰ পাছত আপুনি এটা সম্বৰ্ধনাজনক এআইডিএফৰ লগত মই সভাপতি থকালৈকে মিত্ৰতা নহয় ৰাহুল গান্ধী ডাঙৰীয়াও নকৰে আৰু তেখেত ৰাহুল গান্ধী ডাঙৰীয়া পদযাত্ৰাত যাব নালাগে মই খবৰ পোৱা মতে তেখেতৰ গা বৰ ভাল নহয় তেখেতে স্বাস্থ্যৰ ক্ষতি হ'ব পাৰে আৰু তেখেতে তেলেংগানা মুখ্যমন্ত্ৰীৰ কথা আমাক শুনাই আছে তেওঁ খুব ভাল বুলি আমি তেলেংগানা মুখ্যমন্ত্ৰীৰ লগত নাই তেলেংগানা মুখ্যমন্ত্ৰীও বিজেপিৰ এজেণ্ট হিচাপে কাম কৰে তেখেতে কৈ থাকক এতিয়া তেখেতৰ কথা আমাৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় যিটো সমষ্টিৰ পৰা তেখেত সাংসদ যিটো সমষ্টি তেখেতে ৰাজনৈতিক দুৰ্গ হিচাপে ভাবিছিল সেই দুৰ্গৰ যিসকল আচল সৈনিক সেইসকলে হাজাৰত নহয় আপুনি দেখিছে কেনেকৈ ওলাইছে আমাৰ এই 3দিনত আমি অতি কমেও আমি যিটো অনুমান কৰিছোঁ 60,000 মানুহ আমি লগ পাইছোঁ এই 3দিনত এতিয়া 60,000 মানুহৰ কথা শুনিম নে এজন বেপাৰীৰ কথা শুনিম এজন বেপাৰীৰ কথা শুনিলোহেঁতেন যদি 60,000 মানুহে তেওঁৰ সপক্ষে ক'লে 60,000 মানুহে আমাক কৈছে যে তেওঁৰ পৰা আঁতৰি আহক মিত্ৰতা হৈ গ'ল ৰাইজৰ লগত এতিয়া ৰাইজক ধৰিম নে বেপাৰীক ধৰিম আপুনি কথাটো এটা ৰাজনৈতিক দলক কাহি লাগে ৰাজনৈতিক দলৰ শক্তি হৈছে ৰাইজ ৰাইজে মোৰ নিচিনা এজন সাধাৰণ নিকিন মানুহ মইনো কোন মই MLA MP নহয় কংগ্ৰেছ দলৰ সভাপতি আজি তাৰিখত ৰাইজক কি দিব পাৰে কেৱল কথা দিয়া বাদ দি মোৰ সপোন মোৰ দৰ্শন মোৰ চেতনাক ৰাইজৰ মাজত ৰখাৰ বাদ দি আজি তাৰিখত মোৰ আৰু বেলেগ কি সম্পত্তি আছে মইতো কাকো 1 কোটি টকা দিম বুলি ঘোষণা কৰা শক্তি নাই তেওঁতো কৰি থাকে আপুনি AGP UPPL BPFক কমচে কম আপুনি এটা কথা ধন্যবাদ দিব লাগিব যে তেওঁলোক যদি বিজেপিৰ লগত আছে অপেন আণ্ডাৰষ্টেণ্ডিং আজমল ডাঙৰীয়া চিকেট আণ্ডাৰষ্টেণ্ডিং তেওঁ কেলৈ এনেকুৱা কৰি আছে যিবিলাক কথা আমি মাত মাতিছোঁ তেওঁ কিয় নকয় এ একো নহয় পলিটিক্সত এনেকুৱা বহুত আজমল আহিছে আৰু বহুত আজমল গুচি গ'ল আপুনি অসমৰ নহয় ভাৰতবৰ্ষৰ ৰাজনীতিত ছাদ্দাম হুছেইন নাইকিয়া হৈ গ'ল গাদ্দাফি নাইকিয়া হৈ গ'ল আপুনি চাই থাকক ছাদ্দাম হুছেইন আৰু গাদ্দাফিতকৈ আজমল ডাঙৰীয়া শক্তিশালী নেকি আপুনি সুধিব তেখেতক মই সুধিছোঁ বুলি প্ৰধান শত্ৰু AIUDF এই কথা মই বিশ্বাস কৰোঁ এই কথা মই বিশ্বাস কৰোঁ যে AIUDFক যদি অসমৰ মাটিৰ পৰা নিৰ্মূল কৰিব পাৰোঁ বিজেপি আপোনা আপুনি নিৰ্মূল হ'ব কাৰণ সাম্প্ৰদায়িক বিভাজনৰ ৰাজনীতি কৰিবৰ কাৰণে দুটা সাম্প্ৰদায়িক শক্তি য'ত য'ত আছে তাত সাম্প্ৰদায়িকতাৰ বীজ শক্তিশালী হৈছে
ইয়াৰ দিয়ে আমাৰ কোনো ৰাজনৈতিক চিন্তা চৰ্চা আলোচনা বিষয় নহয়। তেওঁ যোনটো কৈছে যে এই বুকুচাত উঠি জিকিছোঁ যে বুলি যদি তেখেতে ভাবিছে, এতিয়া তেখেতে ভাবক যে কংগ্ৰেছে খোজকাঢ়িবলৈ শিকিছে। বুকুচাত কোন যায়? যি নিজে খোজকাঢ়িবলৈ অপাৰক, সৰু সৰু ল'ৰা ছোৱালীক মাক বাপেকে বুকুচাত লৈ যায়। এতিয়াতো আমাৰ অসম কংগ্ৰেছে 835 কিলোমিটাৰ খোজকঢ়া প্ৰেক্টিচ কৰিছে। তেখেতৰতো খোজকাঢ়িব নোৱাৰিব। মই খোজকাঢ়িবলৈ নকওঁ তেখেতক, আনৰ নিচিনা মই তেখেতক চেলেঞ্জ কৰিছোঁ, আপুনি খোজকাঢ়ক এইবিলাক মই নকওঁ। মইতো ক'ম আপুনি খোজ নাকাঢ়িব, আপোনাৰ ঈশ্বৰে ঢেৰ টকা পইচা দিছে, আপুনি বহুত ঠগিলে ধুবুৰী মানুহক, অকল ধৰ্মৰ নামত গোটেই ৰাজনীতি কৰি বিজেপিক শাসন লোৱা মানুহজনেই আপুনি। আপুনি যদি দাড়ি লুঙি টুপি চৰকাৰৰ কথা নক'লেহেঁতেন আমাৰ কংগ্ৰেছৰ এইটো অৱস্থা নহয়। আপুনি যদি মুখ্যমন্ত্ৰী হ'ম বুলি সপোন নেদেখিলেহেঁতেন আমাৰ কংগ্ৰেছৰ এইটো অৱস্থা নহয়। চৰকাৰ অহাৰ পাছত আপুনি মুখ্যমন্ত্ৰীক প্ৰশংসাত পঞ্চমুখেই হৈ থাকে। আপুনি DGP PCCFলৈ চিঠি লিখাই থাকে মুখ্যমন্ত্ৰীক, ধুবুৰী মানুহৰ সমস্যাৰ কাৰণে কেইখন চিঠি লিখাই যাব?